সফল ইচ্ছা শক্তি আৰু সবল মানসিকতাই জন্ম দিয়ে একোজনকৈ সফল ব্যক্তিৰ। কাম যিমানেই সৰু বা ডাঙৰ নহওক কিয়, সৎ উদ্দেশ্য আগত ৰাখি কৰা যিকোনো কামেই সমাজৰ বাবে হৈ পৰে প্ৰশংসনীয়। তেনে কামেৰে সূচনা ঘটাইছে লিডুৰ এডল উদ্যমী যুৱকে। এই দৃশ্যলৈ মন কৰক। পদাপথৰ কাষত পৰিত্যক্ত অৱস্থাত থকা দেৱালসমূহত চিত্ৰ অংকনত ব্যস্ত হৈ আছে এডল যুৱক। ৰং তুলিকাৰে ৰাস্তাৰ কাষৰ দেৱালসমূহ সজাই তোলাৰ প্ৰয়াস এইসকল যুৱকৰ। এই দৃশ্য মাৰ্ঘেগা মহকুমাৰ লিডুৰ। চিত্ৰকলাৰ সৈতে জড়িত লিডুৰ একাংশ যুৱক একত্ৰিত হৈ অঞ্চলটোৰ বিভিন্ন ঠাইৰ পৰিত্যক্ত দেৱালসমূহত এনেদৰে চিত্ৰ অংকনেৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। আমি লিডু ইয়ং পেইণ্টাৰ ছ'চাইটিৰ গ্ৰুপ হয়। আমি সকলোৱে মিলি ইয়াত এটা ৱাল পেইণ্টিং কৰিবলৈ সিদ্ধান্ত লৈছোঁ। ইয়াত আমি লিডু কলেজ ৰোডৰ ওচৰত অসমৰ সংস্কৃতিৰ ওপৰত বেছ কৰি ইয়াত এটা ৱাল পেইণ্টিং আমি ইয়াত কৰিছোঁ। যেনে কামাখ্যা, আমি ইয়াত কামাখ্যা মন্দিৰ বনাইছোঁ। তাৰপাছত এটা মানুহে পেঁপা বজাইছে, চাহপাত তুলি আছে, জাপি, গামোচা ইত্যাদি ইত্যাদি, ৰংঘৰ ইত্যাদি আমি ইয়াত বনাইছোঁ। আমি সকলৰ প্ৰতি অসমৰ সংস্কৃতিৰ বিষয়ত এটা ভাল মেছেজ দিবলৈ আমি বিচাৰিছোঁ। তো আৰু আপোনালোকে কোনো যদি এনেকুৱা পেইণ্টিং যদি ৱাল পেইণ্টিং কৰাবলৈ বিচাৰে তেনেহ'লে আমাৰ লগত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। তেওঁলোকে ইয়ং পেইণ্টাৰ ছ'চাইটি নামে এটা সন্থা খুলি লিডু অঞ্চলৰ পৰিত্যক্ত দেৱালসমূহত অসমৰ কৃষ্টি সংস্কৃতি তথা পৰম্পৰাসমূহক উপস্থাপন কৰিছে। ৰং তুলিকাৰে ঐতিহ্যমণ্ডিত ৰংঘৰ, কাৰেংঘৰৰ লগতে শক্তিপীঠ কামাখ্যা মন্দিৰ, অসমীয়া পৰিচয় গামোচা, জাপি, ঢোল ইত্যাদিৰ লগতে অসম সম্পদ এশিঙীয়া গড়ক সুন্দৰভাৱে অংকন কৰি ৰাইজৰ বিপুল সমাদৰ বুটলিবলৈ সক্ষম হৈছে। মাৰ্ঘেৰিটাৰ পৰা বাৱানীৰ প্ৰতিবেদন এনে এতিয়া। आंधी हो या तूफान, छोटा घर या मकान, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।